Hey guys, my beautiful go goi, but Molokolo ke amar ei YouTube channel Axomiya Srenikuthale swagatam janaisu. Aji ami ei YouTube channel class 10 or science or chapter number 2 acid kharok aru lobonor por discuss koi. Thik ase? Ami jo video por ki discuss korilu je class 10 or science or chapter number 1 por discuss korilu, hoy ne? Ami hokolu discuss korilu tar por detail discuss koi to ase. Tomaloke jodi swana video to sabai bar. Thik ase? Mane video kita hobo. Eti ami ki korim aji ei chapter number 2 por discuss korim. Eti ya chapter number 2 tu ki ase amar acid kharok aru lobon. ঠিক আছে এতিয়া আমি জানো যে কি অ্যাসিড আৰু খাৰক আমাৰ হোৱাটো কেনে হয় যে আমি জানো যে কি অ্যাসিডৰ হোৱাট কি হয় আমাৰ টেঙা হয় আৰু কি হয় খাৰকৰ হোৱাট কি হয় আমাৰ তিতা হয় হয়নে অ্যাসিডৰ কি হয় আমাৰ অ্যাসিডৰ হোৱাটো হয় টেঙা আৰু খাৰকৰ কি হয় তিতা হয় হয়নে খাৰকৰ কি হয় আমাৰ তিতা এটা কি হয় যে এসিডৰ যদি আমি এক্সাম্পল দিবল যাও আমি জেনেৰালি যদি কবল যাও এক্সাম্পল নেমুটেঙা হ'ব হয়নে নেমুটেঙাটো কি হয় টেঙা হয় তিতা হয় লৈছে নেমুটেঙাটো কি হয় টেঙা হয় এটা কি হয় নেমুটেঙাত আমি জানো যে কি হেতু এটা কি হয় এসিড থাকে আৰু হে এসিডটো নাম কি হয় সাইট্রিক এসিড হয় হয়নে আৰু কি হয় ঠিক তেনেকে যদি আমি খাৰকৰ যদি উদাহৰণ দিবল যাও তেতিয়া খব কি তোমালোকে যেটা কি কৰা ধৰি লওক তোমালোকে মুখ ধুইছা বা গা ধুইছা তেতিয়া কি হ'ব তেতিয়া তোমালোকৰ যদি সাবোন কি হয় মুখৰ ভিতৰলৈ সোমাই যায় তেতিয়া তাৰ হোৱাটো কেনেকুৱা হয় তিতা হয় যে হয়নে হে কি হ'ব আমাৰ সাবোন কি হয় হ'লে আমাৰ খাৰক হয় ঠিক আছে এটা গম পালা এচিডৰ খাৰকৰ কথা এটা মানে কি হ'ব এচিডৰ হোৱাটো টেঙা হয় আৰু খাৰকৰ হোৱাটো তিতা হয় ঠিক আছে তোমালোকে এখিনি জানা হয়নে এটা কি হ'ব আমিতো এতিয়া কি কৰিব নোৱাৰো প্ৰত্যেকটো এচিড আৰু খাৰকক টেষ্ট কৰি বা কি আমি হোৱাট লৈ ক'ব নোৱাৰিম যে কি এইটো এচিড হয় বা এইটো খাৰক হয়নে যদি এইসমূহ কি হয় এচিড বা খাৰক যদি তীব্ৰ হয় তেতিয়া কি হ'ব আমাৰ জিভাসমূহ জ্বলি যোৱাৰ চান্স থাকিব হয়নে মানে কি জ্বলি যাব সেইকাৰণে কি হ'ব এই এচিড আৰু খাৰকসমূহ পৃথক কৰিবৰ কাৰণে কিছুমান পদাৰ্থ ব্যৱহাৰ কৰিলে ঠিক আছে আৰু সেই পদাৰ্থসমূহ কি বুলি কোৱা হয় সূচক বুলি কোৱা হয় হ'ব বাকী এচিড খাৰক যিহেতু তাক পৃথক কৰা হয় সেইকাৰণে কি কৰা হয় তাক এচিড খাৰক সূচক বুলি কোৱা হয় ঠিক আছে এতিয়া আমি জানিলো অহা যে কি সূচক মানে কি হয় কি বুলি কোৱা হয় সূচক বা তোমালোকে ক'ব পাৰা যে এচিড খাৰক সূচক বুলি ক'ব পাৰা ঠিক আছে এতিয়া কি হ'ব যিবোৰ পদাৰ্থই এচিড আৰু খাৰক উভয়ে কি বেলেগ বেলেগ ধৰ্ম দেখুৱায় মানে কি হ'ব এচিডতো ই বেলেগ ধৰ্ম দেখুৱাব আৰু খাৰকতো কি হ'ব ই বেলেগ ধৰ্ম দেখুৱাব ঠিক আছে বেলেগ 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 ধৰ্ম দেখুৱায় এতিয়া বেলেগ বেলেগ ধৰ্ম বুলি ক'লে কি হ'ব মানে কি হ'ব তাৰ ৰঙৰ পৰিৱৰ্তন হ'ব পাৰে বা তাৰ গোন্ধৰ পৰিৱৰ্তন হ'ব পাৰে ঠিক আছে লিখিব পাৰা তোমালোকে ৰং বা কি লিখিব পাৰা গোন্ধ হ'ব ধৰ্ম দেখুৱায় তাক কি বুলি কোৱা হয় সূচক বুলি কোৱা হয় সূচক বোলা হয় ঠিক আছে তোমালোকে জাষ্ট এনেই জানি থোৱা মানে কি সূচক মানে কি হয় ঠিক আছে মানে কি হ'ব আমি কি কৰিম যেতিয়া আমি এচিড বা খাৰকত এই সূচকসমূহ দিম তেতিয়া কি হ'ব ই এই সূচকসমূহে এচিড আৰু খাৰকৰ উভয়ে কি হ'ব বেলেগ বেলেগ ধৰ্ম দেখুৱাব মানে কি ই এচিডতো বেলেগ ধৰ্ম দেখুৱাব বা কি তাত বেলেগ বেলেগ ৰং হ'ব আৰু খাৰকত যদি আমি তাক দি দিওঁ তাক কি হ'ব খাৰকৰ দি দিয়াৰ লগে লগে কি হ'ব তাৰ ৰংটো বেলেগ হৈ যাব বা তাক গোন্ধটো বেলেগ হৈ যাব ঠিক আছে মানে কি হ'ব এই যিবোৰ আমাৰ পদাৰ্থই এচিড আৰু খাৰকৰ উভয়ে বেলেগ বেলেগ ধৰ্ম দেখুৱাব তাকে আমি কি বুলি ক'ম সূচক বুলি ক'ম ঠিক আছে বুজি পালা মানে কি হ'ব এচিডত যদি দিয়া তাৰ ৰং বেলেগ এটা হ'ব আৰু যদি তাক খাৰকত দিয়া তেতিয়া তাৰ ৰং বেলেগ হ'ব বা এচিডত দিলে তাৰ গোন্ধটো বেলেগ হ'ব আৰু খাৰকত দিলে তাৰ গোন্ধটো কি হ'ব এচিডতকৈ বেলেগ হ'ব ঠিক আছে এতিয়া কি হ'ব ইয়াৰ আমাৰ কিছুমান কি আছে টাইপ আছে ঠিক আছে মানে কি প্ৰকাৰ আছে ইয়াত যদি প্ৰকাৰসমূহ ক'বলৈ যাওঁ তেতিয়া কি কি হ'ব আমাৰ প্ৰকাৰসমূহ এক নম্বৰ ক'ব পাৰা যে কি প্ৰাকৃতিক সূচক ঠিক আছে মানে কি প্ৰাকৃতিক সূচক মানে কি তোমালোকে প্ৰাকৃতিক নামটোতে গম পাইছা মানে কি আমি এই সূচকসমূহ কি কৰিব পাৰিম প্ৰকৃতিৰ পৰা আহৰণ কৰিব পাৰিম ঠিক আছে মানে কি প্ৰকৃতিতে পাওঁ আমি ঠিক আছে লিখিব পৰা যায় কি প্ৰাকৃতিক সূচক হ'ল মানে কি হ'ব যিবোৰ সূচক প্ৰকৃতিত পোৱা যায় প্ৰকৃতিত কি হয় পোৱা যায়
হল এটা কি হব আমাৰ প্ৰকৃতিত পোৱা কিছুমান সূচক যদি আমি উদাহৰণ দিবলৈ যাওঁ তেতিয়া আমাৰ কি হব যে এক্সাম্পল লিটমাস পেপাৰ যে তোমালোকে দেখিছা তোমালোকে লেবৰেটৰীত দেখিছা চাগে স্কুলৰ লিটমাস ঠিক আছে আৰু লিটমাছৰ বৰণটো কেনেকুৱা হয় অলপ বেগুনীয়া কালাৰ হয় হয়নে এই লিটমাছসমূহ কি হয় আমাৰ প্ৰকৃতিৰ পৰা কি কৰা হয় আহৰণ কৰা হয় দেই তোমালোকে মনত ৰাখিবা মানে কি ইয়াক এবিধ লিচেন নামৰ উদ্ভিদৰ পৰা কি কৰা হয় আহৰণ কৰা হয় ঠিক আছে মানে কি লোৱা হয় হ'ব লিটমাছ হ'ব ঠিক তেনেকৈ কি হ'ব আমাৰ হালধি হ'ব ঠিক আছে হালধিও এটা কি হ'ব আমাৰ সূচক হ'ব দেই সেই তোমালোকে মনত ৰাখিবা ঠিক আছে এতিয়া কি হ'ব আমি যদি কি কৰোঁ যে এই লিটমাছ পেপাৰ আমি যদি কি কৰোঁ নীলা লিটমাছ এখন যদি লৈ যদি আমি এচিডত যদি ডুবাই দিওঁ তেতিয়া কি হ'ব ই তাক ৰঙালৈ ৰঙা ৰঙলৈ কি কৰিব কনভাৰ্ট কৰিব ঠিক আছে মানে কি হ'ব এতিয়া লিটমাছ পেপাৰ যদি আমি কি কৰোঁ এচিডত যদি ডুবাওঁ মানে কি আমি যদি নীলা লিটমাছ যদি এচিডত যদি ডুবাই দিওঁ ঠিক আছে তেতিয়া কি হ'ব আমাৰ ই ৰঙা ৰঙা কি হ'ব ৰংটো ইয়াৰ কি হৈ যাব ৰঙা হৈ যাব ঠিক আছে আৰু কি হ'ব আমি যদি কি কৰোঁ খাৰকত যদি ৰঙা লিটমাছ যদি দি দিওঁ মানে কি সুমুৱাই দিওঁ তেতিয়া কি হ'ব আমাৰ ই কি ৰঙলৈ কনভাৰ্ট হৈ যাব নীলালৈ কনভাৰ্ট হৈ যাব ঠিক আছে ৰঙা ৰং আৰু কি হ'ব আমাৰ যিহেতু ই নীলা ৰঙলৈ কনভাৰ্ট হৈ যাব ঠিক আছে বুজি পালা এতিয়া কি হ'ব আমাৰ যে এচিডে কি কৰিব নীলা লিটমাছ ৰঙা কৰিব আৰু ৰং খাৰকে কি কৰিব আমাৰ ৰঙাৰ লিটমাছ নীলা কৰিব ঠিক আছে আৰু কি হ'ব আমাৰ হালধি এতিয়া হালধিটো কি হ'ব যদি হালধিও কি হ'ব আমাৰ ইয়াত ৰঙৰ পৰিৱৰ্তন হ'ব ঠিক আছে মানে কি হ'ব হালধি যদি আমি কি কৰোঁ এচিডত যদি ডুবাই দিওঁ তেতিয়া ই কি হ'ব আমাৰ ই তাৰ ৰংটো হালধীয়া হৈ থাকিব আৰু যদি তাক কি কৰোঁ আমি খাৰকত যদি ডুবাই দিওঁ তেতিয়া কি হ'ব আমাৰ এই হালধিৰ হালধীয়া ৰংটো কি হ'লে কনভাৰ্ট হৈ যাব ই এটা তোমাৰ চকলেট কালাৰ মানে কি ব্ৰাউন কালাৰলৈ মানে কি ৰেডিছ ব্ৰাউন অলপ ব্ৰাউন কালাৰটো মানে ৰঙা টাইপৰ হ'ব তালৈ কি হৈ যাব কনভাৰ্ট হৈ যাব ঠিক আছে সেইকাৰণে কি হ'ব আমাৰ এই প্ৰাকৃতিক সূচকসমূহে কি কৰিব আমাৰ এচিড আৰু খাৰক এনেদৰে কি ৰঙৰ পৰিৱৰ্তনৰ সহায়ত কি কৰিব আমাৰ ভাগ কৰিব ঠিক আছে প্ৰাকৃতিক সূচকসমূহে আমাক কি কৰিব যে ৰঙৰ পৰিৱৰ্তন হয় তাক এচিড হয়নে খাৰক হয় তাক ভাগ কৰি দিব ঠিক আছে আমি গম পালোঁ যে কি লিটমাছ পেপাৰটো কি হয় নীলা লিটমাছ যদি আমি এচিডত সোমাই দিওঁ তেতিয়া কি হয় ই ৰঙা ৰঙলৈ কনভাৰ্ট হৈ যাব আৰু কি হয় যদি আমি ৰঙা লিটমাছ যদি খাৰকত যদি সোমাই দিওঁ তেতিয়া কি হ'ব ই নীলা ৰঙলৈ কনভাৰ্ট হৈ যাব ঠিক আছে আৰু লগতে কি হ'ব আমি যদি হালধি যদি এচিডত যদি সোমাই দিওঁ তেতিয়া কি হ'ব হালধিটো ৰংটো হালধীয়া হৈ থাকিব আৰু যদি আমি কি কৰোঁ এই খাৰকত যদি সেই হালধিটো সোমোৱাই দিওঁ তেতিয়া কি হ'ব ইয়াৰ ৰংটো অলপ ৰেডিছ ব্ৰাউনলৈ কনভাৰ্ট হৈ যাব ঠিক আছে এইটো আছিলে আমাৰ কি প্ৰাকৃতিক সূচকৰ কথা হ'ল এতিয়া আমাৰ 2 নম্বৰ সূচকটো কি হ'ব আমাৰ সংশ্লেষিত সূচক ঠিক আছে সেইটো মোহাৰি দিওঁ এতিয়া সংশ্লেষিত সূচকটো কি হ'ব আমাৰ 2 নম্বৰ দুই নম্বৰটো কি হ'ব আমাৰ সংশ্লেষিত সূচক সংশ্লেষিত সূচক এতিয়া সংশ্লেষিত মানে কি ইয়াক সংশ্লেষণ মানে কি তাক আমি ইয়াৰ পৰা বেলেগ মানে কি কৃত্ৰিমভাৱে কি কৰিব লাগিব প্ৰস্তুত কৰিব লাগিব ঠিক আছে মানে কি হ'ব যিবোৰ সূচক কৃত্ৰিমভাৱে আহৰণ কৰা হয় ঠিক আছে বাকী সংশ্লেষণ কৰা হয় বুলি তোমালোকে লিখিব পাৰা ঠিক আছে আৰু যদি কি হয় আমাক যদি সোধে যে সংশ্লেষিত সূচকৰ উদাহৰণ দিয়া তেতিয়া আমি কি ক'ম যে এটা হ'ব এক্সাম্পল মিথাইল অৰেঞ্জ ঠিক আছে আৰু কি হ'ব এটা হ'ব ফিনফথেলিন ঠিক আছে ফিনফথেলিন হ'ল এতিয়া কি হ'ব আমাৰ মিথাইল অৰেঞ্জ এটা কি হয় এটা পি এইচৰ সূচক হয় দেই মানে কি পি এইচ ইণ্ডিকেটৰ সূচকটোক আমি ইণ্ডিকেটৰ বুলি কওঁ দেই ইংলিছত ঠিক আছে মানে কি এটা পি এইচৰ ইণ্ডিকেটৰ হয় ঠিক আছে আৰু ইয়াত কি হ'ব আমি যদি মিথাইল অৰেঞ্জক যদি এচিডত যদি ডুবাই দিওঁ তেতিয়া কি হ'ব আমাৰ এচিডত যদি ডুবাই দিওঁ তেতিয়া ইয়াৰ ৰংটো কি হৈ যাব আমাৰ ৰঙা হৈ যাব ঠিক আছে আৰু ইয়াক যদি কি কৰোঁ এই মিথাইল অৰেঞ্জটোক যদি আমি কি কৰোঁ খাৰকত যদি ডুবাই দিওঁ তেতিয়া কি হ'ব আমাৰ হালধীয়া হৈ যাব ঠিক আছে তোমালোকে মনত ৰাখিব আৰু মিথাইল অৰেঞ্জৰ তোমাৰ কালাৰটো অৰেঞ্জ কালাৰ হয় ঠিক আছে সেইকাৰণে তাক মিথাইল অৰেঞ্জ বুলি কোৱা হয় আৰু কি হ'ব আমাৰ ইয়াৰ এচিডত যদি সোমোৱা ইয়াৰ ৰংটো কি হ'ব ৰঙা হৈ যাব আৰু যদি ইয়াক খাৰকত যদি ডুবাই দিয়া হয় তেতিয়া কি হ'ব ই হালধীয়া হৈ যাব ঠিক আছে আৰু কি হ'ব আমাৰ ফিনফথেলিনটো কি হ'ব ইয়াক যদি কি কৰা হয় এচিডত যদি সোমোৱাই দিয়া হয়
তেতিয়া কি হ'ব ইয়াৰ কোনো ৰঙৰ পৰিৱৰ্তন নহ'ব ৰঙৰ পৰিৱৰ্তন নহয় ঠিক আছে পৰিৱৰ্তন নহয় আৰু যদি কি কৰা হ'ব ইয়াক যদি আমি খাৰকত যদি খাৰকৰ লগত যদি সুমুৱাই দিওঁ মানে কি খাৰকত যদি দি দিওঁ খাৰক বা বেছ বুলি কোৱা হয় ইংলিছত ঠিক আছে তেতিয়া ইয়াৰ ৰংটো কি হ'ব আমাৰ গুলপীয়া ৰং হৈ যাব ঠিক আছে গুলপীয়া হ'ল মানে কি হ'ব তাৰ ৰঙৰ পৰিৱৰ্তন হ'ব ঠিক আছে এতিয়া আমি গম পালোঁ যে কি প্ৰাকৃতিক সূচক আৰু সংশ্লেষিত সূচক দুয়োটাতে কি হয় আমাৰ ৰঙৰ পৰিৱৰ্তন হয় ঠিক আছে এতিয়া প্ৰাকৃতিক সূচকত আমাৰ কি আছিলে লিটমাছপেপাৰ ইউজ কৰিছিলোঁ আৰু হালধি ঠিক আছে আৰু ইয়াৰ সংশ্লেষিত কি হ'ব আমাৰ মিঠাইল অৰেঞ্জ আৰু ফিনাফথলিন ঠিক আছে এতিয়া গম পালোঁ ন মিঠাইল অৰেঞ্জটো যদি আমি এচিডত দিওঁ তেতিয়া কি হ'ব ই ৰঙা ৰঙলৈ কি হ'ব কনভাৰ্ট হৈ যাব আৰু ইয়াক যদি খাৰকত দিয়া হয় ই কি হ'ব আমাৰ হালধীয়া ৰং হ'ব ঠিক আছে ঠিক তেনেকৈ ফিনফথেলিনটো কি হ'ব আমাৰ যদি এচিডত যদি দিয়া হয় তেতিয়া তাৰ ৰঙৰ কোনো পৰিৱৰ্তন নহয় আৰু যদি ইয়াক খাৰকত দিয়া হয় তেতিয়া কি হ'ব ই গুলপীয়া কালাৰলৈ কি হৈ যাব কনভাৰ্ট হৈ যাব ঠিক আছে তোমাক এইখিনি লিখি লোৱা হ'ল লিখি এতিয়া আমি গম পালোঁ যে কি এই দুটা হৈছিলে কি আমাৰ এইকেইটা সূচকে কি কৰিলে আমাৰ ৰঙৰ পৰিৱৰ্তন কৰিলে এতিয়া কি হৈছে এতিয়া আমাৰ ওচৰত এটা সূচক আৰু এটা সূচক আছে তাত কি হ'ব আমাৰ গোন্ধৰ পৰিৱৰ্তন হ'ব ঠিক আছে এতিয়া সেই সূচকটো কি বুলি কোৱা হয় যে ঘ্ৰাণেণ্ডিক সূচক বুলি কোৱা হয় দেই সেইটো তোমালোকে মনত ৰাখিবা মানে ইয়াত কি হ'ব আমাৰ ইয়াত যদি এচিডত দিওঁ তাৰ গোন্ধটো বেলেগ হ'ব আৰু যদি তাক খাৰত যদি দিয়া হয় বাকী খাৰকত যদি দিয়া হয় তেতিয়া কি হ'ব তাৰো গোন্ধটো বেলেগ হৈ যাব ঠিক আছে মানে কি সূচকটো এতিয়া কি হ'ব আমাৰ তিনি নম্বৰ বুলি লিখিব পাৰা মানে এইটো এটা বেলেগ হ'ব তিনি নম্বৰ লিখি দিছোঁ ঠিক আছে এইটো কি হ'ব আমাৰ ঘ্ৰাণেণ্ডিক ঘ্ৰাণেণ্ডিক সূচক বা ইয়াক ইংলিছত অল ফেক্টৰী সূচক ইণ্ডিকেটৰ বুলি কোৱা হয় দেই সূচকটোক আমি ইণ্ডিকেটৰ বুলি কওঁ ঠিক আছে অল ফেক্টৰী ইণ্ডিকেটৰ এতিয়া ইয়াৰ আমাৰ ডেফিনেশ্যনটো কি হ'ব যিবোৰ সূচক আমলিক আমলিক বা তুমি কি বুলি ক'ব পাৰা অম্ল বা এচিড বুলি কোৱা হয় ঠিক আছে আমলিক আৰু ক্ষাৰকীয় যিবোৰ সূচকৰ বুলি লিখিছোঁ দেই ক্ষাৰকীয় মাধ্যমত গোন্ধৰ পৰিৱৰ্তন হয় গোন্ধৰ পৰিৱৰ্তন হয় তাক কি বুলি কোৱা হ'ব ঘ্ৰাণেণ্ড্ৰিক সূচক বুলি কোৱা হ'ব ঠিক আছে ঘ্ৰাণেণ্ড্ৰিক সূচক বোলা হয় ঠিক আছে এতিয়া কি হ'ব আমাৰ ঘ্ৰাণেণ্ড্ৰিক সূচকৰ যদি আমি এক্সাম্পল দিব যাওঁ কি হ'ব আমাৰ প্ৰথমতে আহিব পিঁয়াজ ঠিক আছে এক্সাম্পল লিখি লোৱা পিঁয়াজ হ'ল এতিয়া কি হ'ব পিঁয়াজটো কি হ'ব যেতিয়া আমি ইয়াক এচিড দি দিওঁ তেতিয়া কি হ'ব পিঁয়াজটোৰ গোন্ধটো কমি যাব ঠিক আছে আৰু যদি কি কৰা হয় পিঁয়াজটো যদি খাৰকৰ মাধ্যমত যদি দি দিয়া হয় তেতিয়া কি হ'ব তাৰ গোন্ধটো বাঢ়ি যায় ঠিক আছে মানে কি হ'ব পিঁয়াজটো এটা ঘ্ৰাণেণ্ড্ৰিক সূচক হ'ব ঠিক আছে ঠিক তেনেকৈ হ'ব আমাৰ ভেনিলা হ'ব ঠিক আছে ভেনিলা আৰু কি হ'ব আমাৰ লং টেল ঠিক আছে ইত্যাদি হ'ল মানে কি হ'ব এইকেইটা আমাৰ ঘ্ৰাণেণ্ডিক সূচক হ'ব মানে কি হ'ব ই এচিড আৰু খাৰকৰ মাধ্যমত বেলেগ বেলেগ ইহঁতে গোন্ধ দিব ঠিক আছে এনেদৰে কি কৰিব লাগিব কি কৰা হয় যে এচিড আৰু খাৰকৰ পৃথক কৰা হয় ঠিক আছে আৰু তাৰ কাৰণে কি ইউজ কৰিলে আমাৰ সূচকসমূহ ইউজ কৰিলে হ'ব তোমালোকে বুজি পালে ইমানলৈকে এতিয়া বুজি পালে তোমালোকে সূচক কি হয় আৰু তাৰ প্ৰকাৰসমূহ কি হয় ঠিক আছে এতিয়া তোমালোকে এইখিনি পজ কৰি লিখি ল'বা এতিয়া আমি যাম যে কি আমি এচিড আৰু খাৰকৰ আমি ডেফিনেশ্যনটো কি হয় ঠিক আছে এতিয়া আমি জানিলোঁ যে কি এচিড কি হয় খাৰক কি হয় জানিলোঁ তাক আমি কেনেদৰে পৃথক কৰিলোঁ সেইটো জানিলোঁ আৰু পৃথক কৰাৰ আমাৰ যিটো সূচক হ'ব তাৰ আমি প্ৰকাৰসমূহ জানিলোঁ এতিয়া আমি জানো আহা যে কি আমাৰ এচিড আৰু খাৰকৰ একচুৱেল আমাৰ ডেফিনেশ্যনটো কি হয় ঠিক আছে এইখিনি তোমালোকে পজ কৰি লিখি ল'বা সেইটো মোহাৰি দিওঁ এতিয়া হ'ব এতিয়া চাই লওঁ আমাৰ এচিডৰ ডেফিনেশ্যনটো কি হয় ঠিক আছে ইয়াক কি কৈছে যিবোৰ পদাৰ্থই জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰজেন বা হাইড্ৰনিয়াম আয়ন মুক্ত কৰে সেইবোৰক আমি কি বুলি কওঁ এচিড বুলি কওঁ ঠিক আছে মানে কি হ'ব যিবোৰ পদাৰ্থই কি হ'ব জলীয় দ্ৰৱত মানে কি পানীত যদি কি হ'ব আমাৰ আয়নিত হৈ হাইড্ৰজেন প্লাছ মানে কি হাইড্ৰজেন আয়ন আৰু কি হ'ব বা হাইড্ৰনিয়াম আয়ন মানে কি H2O প্লাছ আয়ন যদি মুক্ত কৰে তেনেকুৱা ধৰণৰ আমাৰ পদাৰ্থবোৰকে আমি কি বুলি কওঁ এচিড বুলি কওঁ ঠিক আছে
মানে কি হ'ব ফৰ এক্সাম্পল তুমি ধৰি লোৱা আমি ধৰি লওঁ এতিয়া হাইড্ৰক্লৰিক এচিড ঠিক আছে ফৰ এক্সাম্পল যদি ধৰোঁ আমি কি হ'ব আমাৰ হাইড্ৰক্লৰিক এচিড ঠিক আছে আৰু কি বুলি কৈছে যিবোৰ পদাৰ্থ জলীয় দ্ৰৱত বুলি কৈছে নহয় আৰু জলীয় দ্ৰৱ মানে কি হাইড্ৰক্লৰিক এচিড জলীয় দ্ৰৱ বুলি ক'লে পানীত মানে কি একুৱাছ হ'ব হয়নে ই কি দিব আমাৰ জলীয় দ্ৰৱত আয়নিত হয় কি ফৰ্ম কৰিব আমাৰ হাইড্ৰজেন আয়ন মানে কি এইচ প্লাছ আয়ন ফৰ্ম কৰিব মানে কি হ'ব এইটো আমাৰ একুৱাছ হ'ব ঠিক আছে প্লাছ কি হ'ব আমাৰ ইয়াত ক্লৰিনটো আছে নহয় সেইকাৰণে কি হ'ব আমাৰ চি এল মাইনাছ আয়ন ফৰ্ম কৰিব ঠিক আছে এইটো কি হ'ব আমাৰ একুৱাছ হ'ব হ'ল আৰু কি হ'ব ইয়াত আমাৰ যিহেতু কি কৰিলে এই হাইড্ৰক্লৰিক এচিডৰ একুৱাছ চলিউশ্যনৰ কি হ'ব মানে কি পানীৰ লগত লগ হৈ কি কৰিলে আমাৰ হাইড্ৰজেন আয়নটো মুক্ত কৰিলে সেইকাৰণে ইয়াক আমি কি বুলি ক'ম এতিয়া এচিড বুলি ক'ম ঠিক আছে আৰু কি হ'ব এটা কথা তোমালোকে মনত ৰাখিবা এই হাইড্ৰজেন আয়নটো যে কি হ'ল আমাৰ মুক্ত হ'ল এইটো আমাৰ কি হ'ব আমাৰ মুক্ত অৱস্থাত থাকিব নোৱাৰে ঠিক আছে ই কি কৰিব আমাৰ পানীৰ লগত লগ হৈ ই কি ফৰ্ম কৰিব আমাৰ হাইড্ৰনিয়াম আয়ন ফৰ্ম কৰিব ঠিক আছে মানে কি হ'ব ইয়াত যিহেতু একুৱাছ মানে কি হৈছে যে এইচ প্লাছ প্লাছ কি হৈছে আমাৰ এইচ টু অ' হৈছে ঠিক আছে এতিয়া ই কি ফৰ্ম কৰিব আমাৰ এইচ থ্ৰী অ' প্লাছ আয়ন ফৰ্ম কৰিব ঠিক আছে মানে কি তুমি এইচ প্লাছ একুৱাছ আয়ন বুলি লিখিব পাৰা বা কি এইচ টু প্লাছ আয়ন বুলি লিখিব পাৰা ঠিক আছে হ'ল তোমালোকেতো বুজি পালা মানে কি হ'ব যিবিলাক পদাৰ্থই জলীয় দ্ৰৱ মানে কি একুৱাছ মানে কি পানীত কি হ'ব ই আয়নিত হৈ এইচ প্লাছ আয়ন বা কি হাইড্ৰজেন আয়ন বা কি কৰিব ই যে হাইড্ৰনিয়াম আয়ন কি কৰিব মুক্ত কৰিব তেনেকুৱা ধৰণৰ পদাৰ্থবোৰকে আমি কি বুলি ক'ম এচিড বুলি ক'ম ঠিক আছে এইটো হৈছে ইয়াৰ উদাহৰণ মানে কি হ'ল হাইড্ৰক্লৰিক এচিডটো কি হ'ব আমাৰ একুৱাছ মানে কি পানীত যদি কি কৰা হয় আয়নিত কৰা হয় মানে কি হ'ব পানীত যদি দিয়া হয় তেতিয়া কি হ'ব ই এইচ প্লাছ আয়নটো কি কৰিব মুক্ত কৰিব আৰু কি কৰিব লগতে ক্লৰিন মাইনাছ আয়নটো মুক্ত কৰিব হয়নে আৰু কি হ'ব আমাৰ যিহেতু এইচ প্লাছ আয়নটো কি থাকে কি হ'ব আমাৰ মুক্ত অৱস্থাত নাথাকে সেইকাৰণে ই কি কৰিব পানীৰ লগত লগ হৈ ই এইচ থ্ৰী অ' প্লাছ মানে কি হাইড্ৰনিয়াম আয়নটো ফৰ্ম কৰিব ঠিক আছে এতিয়া কি হ'ব আমাৰ চোৱা ইয়াৰ প্ৰকাৰসমূহ কি কি চাই লোৱা এই এচিডৰ ডেফিনেশ্যনটো কি কৈছিলে আমাৰ আৰ্হেনিছ নামৰ এজন চাইণ্টিষ্টে দিছিলে তেওঁ তোমালোকে মনত ৰাখিবা ঠিক আছে তোমালোকে যদি সোধে এচিড মানে কি তেতিয়া এই তুমি ডেফিনেশ্যন লিখি দিবা হ'ব আৰু এটা তুমি এক্সাম্পল দি দিবা ঠিক আছে এতিয়া কি হ'ব আমাৰ এই তোমালোকে তেনেকৈ লিখিবা ঠিক আছে এতিয়া কি হ'ব আমাৰ যে ইয়াৰ প্ৰকাৰসমূহ কি কি হ'ব ইয়াৰ প্ৰকাৰসমূহ চোৱা এটা আছে আমাৰ তীব্ৰ এচিড আৰু এইটো হৈছে কি মৃদু এচিড ঠিক আছে এতিয়া আমাৰ তীব্ৰ এচিড মানে কি চাই লোৱা যিবোৰ এচিড পানীত সম্পূৰ্ণভাৱে আয়নিত হয় সেই এচিডবোৰকে আমি কি বুলি ক'ম তীব্ৰ এচিড বুলি ক'ম মানে কি আমাৰ যিবোৰ এচিডে কি হ'ব পানীত সম্পূৰ্ণৰূপে আয়নিত হ'ব মানে কি সেই পদাৰ্থৰ পৰা সম্পূৰ্ণৰূপে কি কৰিব ই হাইড্ৰজেন প্লাছ আয়ন বা কি হাইড্ৰনিয়াম আয়নটো মুক্ত কৰি দিব মানে গোটেইখিনি হাইড্ৰজেন আয়নটো কি মুক্ত কৰি দিব তেনেকুৱা ধৰণৰ আমি এচিডসমূহ কি বুলি ক'ম তীব্ৰ এচিড বুলি ক'ম আৰু সেইকাৰণে কি হ'ব আমি যে কিছুমান এচিড কি হয় মানুহৰ যদি গাত যদি পৰে তেতিয়া কি হয় বস্তু জ্বলি যায় যে সেইকাৰণে হয় মানে কি এইটো বস্তু তীব্ৰ হয় মানে কি হয় এনেকুৱা ধৰণৰ এচিডসমূহ পানীত কি হ'ব আমাৰ সম্পূৰ্ণভাৱে আয়নিত হ'ব মানে কি সম্পূৰ্ণৰূপে ইয়াৰ পৰা কি ওলাই যাব আমাৰ এইচ প্লাছ আয়ন ওলাই যাব বা কি হ'ব আমাৰ হাইড্ৰনিয়াম আয়নটো ওলাই যাব ঠিক আছে আৰু এনেকুৱা ধৰণৰ এচিডবোৰকে আমি কি বুলি ক'ম তীব্ৰ এচিড বুলি ক'ম হ'ব আৰু কি আছে ইয়াৰ আমাৰ যদি এক্সাম্পল চোৱা কি হ'ব আমাৰ হাইড্ৰক্লৰিক এচিড হ'ব সালফিউৰিক এচিড হ'ব নাইট্ৰিক এচিড হ'ব ঠিক আছে হ'ব এতিয়া এইটো হ'ল আমাৰ কি তীব্ৰ এচিড আৰু কি হৈছে আমাৰ মৃদু এচিড মানে কি মৃদু মানে কি তোমালোকেতো বুজি পাইছা চাগে এতিয়া মৃদু মানে কি হ'ব আমাৰ যে যিবোৰ এচিডত পানী সম্পূৰ্ণভাৱে আয়নিত নহয় ঠিক আছে মানে কি হ'ব ইয়াৰ পৰা আমাৰ সম্পূৰ্ণৰূপে হাইড্ৰজেন আয়ন বা হাইড্ৰনিয়াম আয়নটো কি নহ'ব আমাৰ মুক্ত নহ'ব আৰু এনেকুৱা ধৰণৰ এচিডবোৰকে আমি কি বুলি ক'ম মৃদু এচিড বুলি ক'ম ঠিক আছে আৰু কি হ'ব এনেকুৱা ধৰণৰ এচিডবোৰ যদি মানুহৰ যদি গাটো পৰে তেতিয়া কি হ'ব আমাৰ মানে হাতখন পটককৈ জ্বলি নাযায় ঠিক আছে মানে কি অলপ পুৰিব পাৰে কিন্তু কি নহ'ব বস্তু জ্বলি নাযায় হ'ল মানে কি হ'ব এনেকুৱা ধৰণৰ এচিডবোৰকে আমি কি বুলি ক'ম এতিয়া মৃদু এচিড বুলি ক'ম ঠিক আছে এতিয়া কি হ'ব আমাৰ ইয়াৰ যদি উদাহৰণ যদি দিবলৈ যোৱা তেতিয়া কি হ'ব আমাৰ এইচ টু চি অ' থ্ৰী মানে কি হ'ব এইটো এটা কাৰ্বনিক এচিড হ'ব এইটো হ'ব আমাৰ মিথানয়িক এচিড আৰু এইটো কি হ'ব আমাৰ ইথানয়িক এচিড দেই তোমালোকে মনত ৰাখিবা তোমাৰ কিহত লিখি ল'ব পাৰা যে কি হ'ব এইটো কাৰ্বনিক এচিড কাৰ্বনিক এচিড এইটো কি হ'ব মিথানয়িক এচিড মিথানয়িক এচিড আৰু কি হ'ব আমাৰ এইটো ইথানয়িক এচিড ইথানয়িক এচিড ঠিক আছে তোমালোকে এইটাতো জানাই হাইড্ৰক্লৰিক এচিড সালফিউৰিক এচিড নাইট্ৰিক এচিড ঠিক আছে এইখিনি তোমালোকে ফাৰ্ষ্ট চেপ্টাৰত পাইছিলা হয়নে এতিয়া তোমালোকে বুজি পালা নহয় মানে কি এচিড মানে কি হ'ব যিবোৰ পদাৰ্থ কি কৰিব জলীয় দ্ৰৱত হাইড্ৰজেন প্লাছ আয়ন বা কি হাইড্ৰনিয়াম আয়ন মুক্ত কৰিব তেনেকুৱা ধৰণৰ পদাৰ্থবোৰক আমি কি বুলি ক'ম এচিড বুলি ক'ম ঠিক আছে এতিয়া কি হ'ব আমাৰ ইয়াৰ প্ৰকাৰ হৈছে দুটা প্ৰকাৰ হ'ব কি হ'ব আমাৰ তীব্ৰ এচিড এটা আছে মৃদু এচিড তীব্ৰ মানে কি বেছি হ'ব মৃদু মানে কি এইটো আংশিক হ'ব মানে কি ইয়াৰ সম্পূৰ্ণৰূপে কি নহ'ব ইয়াত আয়নিত নহ'ব তীব্ৰ মানে কি হৈছে ইয়াত আমাৰ সম্পূৰ্ণভাৱে আয়নিত হ'ব মানে কি ইয়াৰ পৰা আমি এই পদাৰ্থটোৰ পৰা কি হ'ব আমাৰ সম্পূৰ্ণভাৱে তাৰ পৰা হাইড্ৰজেন প্লাছ আয়ন বা কি হাইড্ৰনিয়াম আয়ন মুক্ত কৰি দিবই
ঠিক আছে আৰু এনে ধৰণৰ এচিডবোৰকে আমি কি বুলি ক'ম তীব্ৰ এচিড বুলি ক'ম আৰু ইয়াৰ যদি এক্সাম্পল সোধা যায় হাইড্ৰক্লৰিক এচিড সালফিউৰিক এচিড নাইট্ৰিক এচিড ক'ব পাৰা ঠিক আছে আৰু কি হ'ব এনেকুৱা ধৰণৰ এচিডবোৰ যদি কি হয় ক'ৰবাত মানে মানুহৰ যদি গাত পৰা কি হ'ব হাড়সমূহ জ্বলি উঠে বা কি গাজলি উঠিব ঠিক আছে যেতিয়া আমি পৰা যায় কি হয় তেতিয়া ধোঁৱা যে ওলাই যায় যে সেইটো কাৰণে হয় মানে কি এই বস্তুটো তীব্ৰ হয় ঠিক আছে মানে কি হয় ইয়াত সম্পূৰ্ণৰূপে হাইড্ৰজেন বা কি হাইড্ৰনিয়াম আয়নটো মুক্ত হৈ যায় ঠিক আছে আৰু কি হ'ব মিড্ৰ এচিড মানে কি হ'ব যিবোৰ কি পানীত সম্পূৰ্ণভাৱে আয়নিত নহয় মানে কি হাইড্ৰজেন আয়ন বা কি হাইড্ৰনিয়াম আয়ন সম্পূৰ্ণভাৱে মুক্ত নহয় আৰু এনেকুৱা ধৰণৰ এচিডবোৰকে আমি কি বুলি ক'ম মিড্ৰ এচিড বুলি ক'ম আৰু এনেকুৱা ধৰণৰ এচিডে কি আমাৰ বেছি ক্ষতি কৰিব নোৱাৰে ঠিক আছে আৰু কি হ'ব ইয়াৰ যদি আপোনালোকে এক্সাম্পল দিবলৈ যোৱা কি হ'ব আমাৰ কাৰ্বনিক এচিড H2CO3 মিথানইক এচিড HCWH ঠিক আছে আৰু এইটো কি হ'ব ইথানইক এচিড CH3CWH হ'ব এইটো আছিল আমাৰ কি এচিডৰ ডেফিনেশ্যন ঠিক আছে তোমালোকে যদি ডেফিনেশ্যন হৈছে তেতিয়া তোমালোকে এইটো লিখি দিবা আৰু তোমালোকে এটা এক্সাম্পল দি দিবা এইটো হাইড্ৰক্লৰিক এচিডটো কি একোৱাছ মানে কি পানী যদি দিয়া হয় তেতিয়া কি কৰিব ইয়াৰ পৰা হাইড্ৰজেন আয়নটো মুক্ত হ'ব লগতে কি ক্লোৰিন মাইনাছ আয়নটো মুক্ত হ'ব আৰু H+ আয়নটো যিহেতু কি মুক্ত অৱস্থাত থাকিব নোৱাৰে সেইকাৰণে কি হ'ব ই পানীৰ সৈতে লগ হৈ হাইড্ৰনিয়াম আয়নটো ফৰ্ম কৰিব ঠিক আছে লিখি ল'বা হ'ব তোমালোকেতো পজ কৰি লিখি ল'বা এতিয়া আমাৰ কি আমি জানিম যে কি এচিডটো বুজি পালোঁ এতিয়া আমি জানিম যে কি খাৰক কি হয় ঠিক আছে বাকী বেছ কি হয় হ'ব হ'ল সেইটো মোহাৰি দিওঁ তোমালোকেতো পজ কৰি লিখি ল'বা হ'ব এতিয়া চাই লওঁ আমাৰ খাৰকৰ ডেফিনেশ্যনটো কি দি থোৱা আছে যে কি কৈছে আমাৰ যিবোৰ হাইড্ৰক্সাইড জলীয় দ্ৰৱত আয়নিত হৈ হাইড্ৰক্সাইড আয়ন মুক্ত কৰে সেইবোৰক খাৰক বোলা হয় ঠিক আছে মানে কি হ'ব ইয়াত আমাৰ হাইড্ৰক্সাইডবোৰে কি কৰিব আমাৰ পানীত আয়নিত হৈ কি কৰিব আমাৰ হাইড্ৰক্সাইড আয়ন মুক্ত কৰিব আমাৰ এচিডত কি আছিলে আমাৰ হাইড্ৰজেন আয়ন বা কি হাইড্ৰনিয়াম আয়ন মুক্ত কৰিছিলে এতিয়া আমাৰ কি হ'ব খাৰকত আমাৰ হাইড্ৰক্সাইড আয়নটো মুক্ত কৰিব ঠিক আছে এতিয়া কি হ'ব ইয়াৰ যদি আমি এটা এক্সাম্পল লৈ লওঁ কি হ'ব এক্সাম্পল তুমি ধৰি লোৱা যে ছডিয়াম হাইড্ৰক্সাইডটোকে ধৰি লোৱা ছডিয়াম হাইড্ৰক্সাইড যদি তুমি কি কৰা একোৱাছ মানে কি পানীত যদি লোৱা ই কি কৰিব আমাৰ Na+ ঠিক আছে প্লাছ কি হ'ব আমাৰ OH- মানে কি ছডিয়াম আয়ন আৰু কি হাইড্ৰক্সাইড আয়নটো মুক্ত কৰিব আৰু যিহেতু কি হ'ব ইয়াৰ পৰা হাইড্ৰক্সাইড আয়নটো মুক্ত হ'ব সেইকাৰণে ই এটা কি হ'ব আমাৰ কাৰণে খাৰক হ'ব ঠিক আছে সেইকাৰণে কি হ'ব তুমি একোৱাছ বুলি লিখি দিবা একোৱাছ ঠিক আছে এতিয়া বুজি পালোঁ না খাৰক মানে কি যিবোৰ হাইড্ৰক্সাইডে জলীয় দ্ৰৱত কি হ'ব আয়নিত হৈ হাইড্ৰক্সাইড আয়ন মুক্ত কৰে মানে কি OH- আয়ন মুক্ত কৰিব তেনেধৰণৰ আমি হাইড্ৰক্সাইডবোৰক কি বুলি ক'ম আমি খাৰক বুলি ক'ম মানে কি তেনেধৰণৰ পদাৰ্থবোৰক আমি কি বুলি ক'ম খাৰক বুলি ক'ম ঠিক আছে এতিয়া কি হ'ব যেনেদৰে আমাৰ এচিডৰ দুটা প্ৰকাৰ আছিলে ঠিক তেনেদৰে কি হ'ব আমাৰ খাৰকৰো দুটা প্ৰকাৰ থাকিব এটা হ'ব তীব্ৰ খাৰক এটা হ'ব কি মৃদু খাৰক ঠিক আছে এতিয়া আমাৰ তীব্ৰ খাৰকটো কি হ'ব তোমালোকে চাই গম পাইছাই একেই হ'ব মানে কি হ'ব ইয়াত খালী হাইড্ৰনিয়াম আয়নটো মুক্ত হ'ব তাত আমাৰ কি ইয়াত আমাৰ হাইড্ৰক্সাইড আয়নটো মুক্ত হ'ব আগতে এচিডত কি আছিলে আমাৰ হাইড্ৰনিয়াম আয়ন বা কি হাইড্ৰজেন আয়নটো মুক্ত হৈছিলে ঠিক আছে এতিয়া তীব্ৰ খাৰক মানে কি যিবোৰ খাৰক পানীত সম্পূৰ্ণভাৱে আয়নিত হয় সেই খাৰকবোৰক কি তীব্ৰ খাৰক বোলা হয় মানে কি হ'ব এনেকুৱা ধৰণৰ খাৰকসমূহত আমাৰ সকলোবোৰ হাইড্ৰক্সাইড আয়ন মুক্ত হ'ব ঠিক আছে মানে কি OH- আয়ন সম্পূৰ্ণকৈ কি হ'ব ই মুক্ত হ'ব ঠিক আছে আৰু এনেধৰণৰ খাৰকবোৰকে আমি কি বুলি ক'ম তীব্ৰ খাৰক বুলি ক'ম আৰু ইয়াৰ যদি উদাহৰণ ক'বলৈ যোৱা ছডিয়াম হাইড্ৰক্সাইড হ'ব পটাছিয়াম হাইড্ৰক্সাইড হ'ব ঠিক আছে আৰু যদি কি হয় মৃদু খাৰক যদি ক'বলৈ যোৱা হয় মৃদু খাৰক মানে কি যিবোৰ খাৰক পানীত সম্পূৰ্ণভাৱে আয়নিত নহয় সেইবোৰ খাৰকক কি বুলি কোৱা হয় মৃদু খাৰক বুলি কোৱা হয় মানে কি ইয়াত আমাৰ OH- আয়ন কি নহ'ব আমাৰ সম্পূৰ্ণভাৱে মুক্ত নহ'ব দেই মানে কি হ'ব ই আংশিকভাৱে মুক্ত হ'ব ঠিক আছে মানে কি হ'ব ইয়াত আমাৰ সম্পূৰ্ণকৈ ইয়াত তোমাৰ আধা বা আংশিক বুলি লিখিব পাৰা ঠিক আছে বুজি পালা এতিয়া কি হ'ব আমাৰ তীব্ৰ খাৰক আৰু মৃদু খাৰক হ'ল আৰু মৃদু খাৰকৰ যদি তুমি এক্সাম্পল দিবলৈ যোৱা তেতিয়া কি হ'ব আমাৰ মেগনেছিয়াম হাইড্ৰক্সাইড হ'ব কেলছিয়াম হাইড্ৰক্সাইড হ'ব ঠিক আছে তোমালোকৰ যদি ডেফিনেশ্যন হ'লে তোমালোকে জাষ্ট লিখি দিবা যে কি যিবোৰ হাইড্ৰক্সাইড জলীয় দ্ৰৱত আয়নিত হয় হাইড্ৰক্সাইড আয়ন মুক্ত কৰিব মুক্ত কৰিব লাগিব দেই হাইড্ৰক্সাইড আয়নটো মুক্ত কৰিব ইয়াত দেখিছানে OH- কি হৈছে মুক্ত হৈছে সেই তেনেকুৱা ধৰণৰ পদাৰ্থসমূহকে আমি কি বুলি ক'ম খাৰক বুলি ক'ম ঠিক আছে আৰু তাৰ প্ৰকাৰ হ'ব এটা কি তীব্ৰ খাৰক এইটো হ'ব কি মৃদু খাৰক তীব্ৰ খাৰকত কি হ'ব আমাৰ সম্পূৰ্ণভাৱে আয়নিত হ'ব মানে কি OH- আয়ন মুক্ত হ'ব আৰু মৃদু খাৰকত কি হ'ব আমাৰ সম্পূৰ্ণকৈ কি নহ'ব আমাৰ OH- আয়ন মুক্ত নহ'ব ঠিক আছে আৰু ইয়াৰ উদাহৰণ হ'ব ছডিয়াম হাইড্ৰক্সাইড পটাছিয়াম হাইড্ৰক্সাইড আৰু ইয়াৰ কি হ'ব আমাৰ মেগনেছিয়াম হাইড্ৰক্সাইড কেলছিয়াম হাইড্ৰক্সাইড ঠিক আছে তোমালোকে লিখি লোৱা হ'ব আৰু কি হ'ব তীব্ৰ খাৰকসমূহে অতি সোনকালে কি কৰিব বস্তুটো ৰিয়েক্ট কৰিব আৰু মৃদু খাৰকে কি নকৰিব আমাৰ অতি সোনকালে ৰিয়েক্ট নকৰে ঠিক আছে মানে কি বিক্ৰিয়া নকৰিব ঠিক আছে ঠিক তেনেদৰে কি হ'ব আমাৰ তীব্ৰ যিবোৰ যিটো কি আছিলে আমাৰ এচিড আছিলে সেইসমূহে কি হ'ব আমাৰ সোনকালে মানে কি কৰিব ই ৰিয়েক্ট কৰিব ঠিক আছে মানে কি বিক্ৰিয়া কৰিব
আৰু মৃদু এচিডসমূহে কি কৰিব, মই সোনকালে ৰিয়েক্ট নকৰিব, মানে কি ই সোনকালে বিক্ৰিয়া নকৰিব, ঠিক আছে। ইয়াত কেলে সোনকালে বিক্ৰিয়া কৰিব, কাৰণ কি ই সম্পূৰ্ণৰূপে ইয়াৰ পৰা কি হৈছে হাইড্ৰক্সাইড আয়নটো ইয়াত মুক্ত হৈছে, আৰু এচিডত হ'লে কি হ'ব আমাৰ হাইড্ৰনিয়াম আয়ন বা কি হাইড্ৰজেন আয়নটো মুক্ত হ'ব। আৰু ইয়াত কি হৈছে মৃদু ক্ষাৰকত যিহেতু সম্পূৰ্ণৰূপে আয়নিত হোৱা নাই ৱেষ্ট মানে আয়নটো, সেইকাৰণে কি হৈছে ই লাহে লাহে কি কৰিব এই বস্তুটো ৰিয়েক্ট কৰিব। আৰু কি হ'ব মৃদু এচিডতো কি হ'ব, ই যিহেতু ইয়াত আমাৰ সম্পূৰ্ণৰূপে আয়নিত নহয় মানে কি হাইড্ৰজেন আয়ন বা কি হাইড্ৰনিয়াম আয়নটো মুক্ত নহয়, সেইকাৰণে মৃদু এচিডসমূহ লাহে লাহে ৰিয়েক্ট কৰে, ঠিক আছে। এইখিনি আছিলে কি আমাৰ এচিড আৰু ক্ষাৰকৰ কথা, হ'ব লিখি লোৱা, বুজি পালানে তোমালোকে? এতিয়া তোমালোকে পোষ্ট কৰি লিখি লোৱা, এতিয়া আমি কি কৰিম এই চেপ্টাৰৰ প্ৰথমে প্ৰশ্নাৱলী এটা কুৱেশ্যন আছে সেইটো আমি ডিছকাছ কৰিম, ঠিক আছে, এটা মহাই দিওঁ, ঠিক আছে, হ'ব। এতিয়া চাই লওঁ আমাৰ প্ৰশ্নাৱলী কুৱেশ্যনটো কি দি থোৱা আছে, চাই লওঁ তোমালোকে বুকত কি কৈছে, যে তোমাক তিনিটা পৰীক্ষণল দিয়া হৈছে, ঠিক আছে, কি কৈছে তাৰপিছত, সিহঁতৰ এটাত পাতিত পানী আৰু আন দুটাত ক্ৰমে এটা এচিডৰ এচিড দ্ৰব্য আৰু এটা ক্ষাৰকীয় দ্ৰব্য আছে, ঠিক আছে। তাৰপিছত কি কৈছে, যদি তোমাক কেৱল ৰঙা লিটমাছ কাগজ দিয়া হয় তেন্তে প্ৰতিটো পৰীক্ষণত থকা দ্ৰব্যসমূহ কিদৰে চিনাক্ত কৰিবা, ঠিক আছে। এতিয়া আমি আমাক কি দি থোৱা আছে, তিনিটা আমাৰ পৰীক্ষণল দি থোৱা আছে, এটাত কি আছে আমাৰ পানী আছে, পাতিত পানী বুলি কৈছে পানী আছে, আৰু এটাত কি আছে আমাৰ এচিড আছে, আৰু এটাত কি আছে আমাৰ ক্ষাৰকীয় দ্ৰব্য আছে, ঠিক আছে। আৰু কি কৈছে আমাক লিটমাছ কি দি থোৱা আছে, ৰঙা লিটমাছ দি থোৱা আছে। এতিয়া আমি কি ক'ব লাগিব, সেই ৰঙা লিটমাছ ইউজ কৰি আমি গম পাব লাগিব যে কি কোনটো পৰীক্ষণত আমাৰ পানী আছে, কোনটোত আমাৰ খাৰ আছে আৰু খাৰক আছে, আৰু কি কোনটোত আমাৰ এচিড আছে, ঠিক আছে। এতিয়া তাৰ কাৰণে কি হ'ব, আমি কি কৰিব লাগিব যে এক নম্বৰ কি কৈছে আমাৰ তিনিটা পৰীক্ষণল দিয়া আছে, হয়নে, মানে কি টেষ্ট টিউব দিয়া আছে, ধৰি লোৱা এইটো এটা, এইটো এটা টেষ্ট টিউব হ'ল, ধৰি লোৱা এইটো এটা টেষ্ট টিউব, ধৰি লোৱা এইটো এটা টেষ্ট টিউব, টেষ্ট টিউব বা পৰীক্ষণল, ঠিক আছে, হ'ব। এতিয়া আমাক কি কৈছে, এটাত আমি নাজানো কোনটোত কি দি থোৱা কি দিয়া আছে আমাক, এটাত আছে পানী আছে, এটাত আছে আমাৰ এচিড আছে, আৰু এটা কি আছে আমাৰ ক্ষাৰকীয় দ্ৰব্য আছে, ঠিক আছে। এতিয়া আমাক কি দিছে, ৰঙা লিটমাছ দিছে, হয়নে, কি দিয়া আছে আমাৰ ৰঙা লিটমাছ কাগজ দিয়া আছে অকল। এতিয়া আমি কি কৰিম যে আমাক কি দিয়া আছে, ৰঙা লিটমাছ দিয়া আছে, হয়নে। এতিয়া আমি কি ক'ব লাগিব, আমি এই ৰঙা লিটমাছ ব্যৱহাৰ কৰি আমি এই তিনিটা টেষ্ট টিউবত কোনটোত পানী খাৰক আৰু এচিডৰ দ্ৰব্য আছে আমি উলিয়াব লাগিব, ঠিক আছে। এতিয়া আমি জানো যে কি আমাৰ ৰঙা লিটমাছ কি কৰা হয়, যেতিয়া আমি খাৰকৰ দ্ৰব্য দিওঁ তেতিয়া কি হ'ব, ৰঙা লিটমাছ নীলা হৈ যায় ৰংটো, হয়নে। সেইকাৰণে কি হ'ব, আমি চাম প্ৰথমতে কি কৰিম, প্ৰত্যেকটো দ্ৰব্যতে আমি কি কৰিম, ৰঙা লিটমাছখন দিম, তেতিয়া আমি দেখিম যে কি, যদি কি হৈ যায় ৰঙা লিটমাছখন যদি নীলা হৈ যায় তেতিয়া আমি গম পাম যে কি সেই টেষ্ট টিউব বা কি পৰীক্ষণটোত আমাৰ কি আছে, খাৰক আছে, ঠিক আছে। আৰু যিহেতু কি হ'ব, ধৰি লোৱা তোমাৰ এইটো এক নম্বৰ, এইটো দুই নম্বৰ, এইটো তিনি নম্বৰ, ঠিক আছে। ধৰি লোৱা তোমাৰ আমাৰ কি হৈ গ'ল, এই এক নম্বৰ টেষ্ট টিউবটোত কি হৈ গ'ল, আমাৰ ৰঙা লিটমাছখন নীলা হৈ গ'ল, ঠিক আছে। ৰঙা লিটমাছ কি হৈ গ'ল, আমাৰ নীলা হৈ গ'ল, মানে কি হ'ব, যিহেতু আমাৰ এই ৰঙা লিটমাছখন নীলা হৈ গ'ল, মানে কি হ'ব, আমাৰ এই এক নম্বৰ পৰীক্ষণটোত আমি কি আছে বুলি গম পাম, যে ক্ষাৰকীয় দ্ৰব্য আছে বুলি গম পাম, ঠিক আছে। মানে কি হৈ যাব, সেই নলটো ক্ষাৰকীয় দ্ৰব্য হৈ যাব, হ'ল, ঠিক আছে, ক্ষাৰকীয় দ্ৰব্য। তাৰপিছত কি হ'ব, আমাক যিহেতু অকল ৰঙা লিটমাছে দিয়া আছে, আৰু কি হ'ব, আমাৰ যদি কি নহ'ব, আমাৰ ৰঙা লিটমাছটো যদি কি নহৈ যায়, আমি যদি এই ধৰি লওঁ আমাৰ দুই নম্বৰ টেষ্ট টিউবটোত আমি যদি কি কৰিলোঁ, ৰঙা লিটমাছখন ডুবাই দিলোঁ, তেতিয়া কি হৈ গ'ল, তাৰ কোনো ৰঙৰ পৰিৱৰ্তন নহ'ল, ঠিক আছে। তেতিয়া আমি গম পাম যে কি আমাৰ এই যিটো আমাৰ টেষ্ট টিউব লৈছিলোঁ সেইটোত কি আছে, আমাৰ পানী আছে বা কি পাতিত পানী আছে, ঠিক আছে। বাকী আমি এই ৰঙা লিটমাছখন কি হৈ গ'ল, নীলা হৈ গ'ল, যে এই নীলা লিটমাছখন যদি আমি কি কৰোঁ, এইটো হৈ গ'ল, এতিয়া যদি আমি এই দুটা টেষ্ট টিউবৰ ভিতৰত যদি এইটো যদি সুমুৱাই দিওঁ তেতিয়া কি হ'ব, ধৰি লোৱা আমাৰ এই দুই নম্বৰ টেষ্ট টিউবটোত বা কি পৰীক্ষণলটোত সেই নীলা ৰংটো কোনো চেঞ্জ নহ'ল, আৰু সেই তেতিয়া কি হ'ব, আমাৰ দুই নম্বৰ পৰীক্ষণলটোক আমি কি বুলি গম পাম, সেইটো এটা পাতিত পানী বুলি গম পাম, ঠিক আছে। মানে কি হ'ব, যদি নীলা লিটমাছখন লিটমাছখনৰ যদি কি নহয় আমাৰ ৰঙৰ পৰিৱৰ্তন নহয়, ৰঙৰ পৰিৱৰ্তন নহয়, তেতিয়া তাক আমি কি বুলি ক'ম, যে কি বুলি দিয়া আছে আমাক, পাতিত পানী বুলি কৈছে, লিখি দিওঁ আমি পাতিত পানী বা পানী বুলি লিখিব পাৰা, ঠিক আছে। তাৰপিছত
আমাৰ কি হ'ব, আমাৰ চব চাইডে ৰঙা পা কি হৈ গ'ল, লিটমাছখন নীলা হৈ গ'ল আমি খাৰকত দিয়াৰ পিছত। এতিয়া কি হৈ গ'ল, এতিয়া আমি যদি কি কৰিম, আমি জানো যে কি এচিডে কি কৰে, নীলা লিটমাছ কি কৰে, আমাৰ ৰঙা কৰে। এতিয়া যদি কি হৈ যাব, আমি তিনি নম্বৰ যদি পৰীক্ষণটো যদি নীলা লিটমাছখন দিওঁ আৰু তাৰ যদি কি হ'ব, তাৰ ৰংটো যদি ৰঙা হৈ যায়, তেতিয়া আমি গম পাম যে কি সেই লাষ্টৰ আমাৰ পৰীক্ষণটো কি হৈ যাব, আমাৰ এটা এচিডৰ দ্ৰৱ হ'ব, ঠিক আছে। আৰু যদি কি হ'ব, আমাৰ এতিয়া আমি যদি সেই নীলা লিটমাছখন আমি বাকী থাকি যোৱা যদি টেষ্ট টিউব বা পৰীক্ষণলটোক যদি দিওঁ, তেতিয়া কি হ'ব, ইয়াৰ যদি ৰঙৰ পৰিৱৰ্তন হয় কি হ'লে ৰঙালে, তেতিয়া আমি গম পাম যে কি আমাৰ সেই পৰীক্ষণলটোত কি আছে, যে এচিডৰ দ্ৰৱ আছে, ঠিক আছে। এনেদৰে আমি কি কৰিব লাগিব, সেই তিনিটা পৰীক্ষণলৰ পৰা কোনটো এচিডৰ দ্ৰৱ, কোনটো ক্ষাৰকীয় দ্ৰৱ, কোনটো পানী, সেইটো আমি ডিফাইন কৰিম, মানে কি পৃথক কৰিম, ঠিক আছে। কি ইউজ কৰি, আমি ৰঙা লিটমাছ ইউজ কৰিম, হ'ব। কাৰণ কেলৈ, আমি জানো যে কি খাৰে কি কৰে, ৰঙা লিটমাছ নীলা কৰে, ঠিক আছে। সেইকাৰণে আমি গম পালোঁ যে কি যেতিয়া ৰঙা লিটমাছখন নীলা হৈ যাব, মানে কি হ'ব, সেই পৰীক্ষণলটো আমাৰ কি থাকিব, ক্ষাৰকীয় দ্ৰৱ থাকিব, ঠিক আছে। আৰু তাৰপিছত কি হ'ব, যিহেতু লিটমাছখন নীলা হৈ গ'ল, সেই লিটমাছখন আমি বাকী থাকি যোৱা যদি পৰীক্ষণলটোত যদি জুবিয়াই দিওঁ, মানে কি সোমোৱাই দিওঁ, তেতিয়া কি হ'ব, আমাৰ যদি সেই নীলা লিটমাছৰ ৰঙৰ কোনো পৰিৱৰ্তন নহয়, তেতিয়া আমি গম পাম যে কি সেই দ্ৰৱখিনি কি হ'ব, আমাৰ অকল পানী হ'ব, মানে কি পাতিত পানী হ'ব, ঠিক আছে। আৰু যদি কি হ'ব, বাকী থাকি যোৱা আমাৰ যদি পৰীক্ষণলটোত আমি নীলা লিটমাছখন সোমোৱাই দিওঁতে তাৰ যদি ৰংটো ৰঙা হৈ যায়, তেতিয়া আমাৰ কি হ'ব, আমি জানো যে কি এচিডে নীলা লিটমাছ ৰঙা কৰে, আৰু সেইকাৰণে আমি গম পাম যে কি আমাৰ সেই পৰীক্ষণলটোত কি থাকিব, এচিডৰ দ্ৰৱ থাকিব, ঠিক আছে। এনেদৰে আমি কি কৰিব লাগিব, এই কুৱেশ্যনটো কৰিব লাগিব, আমাৰ এটাই আছিলে পাৰ্চনেল কুৱেশ্যনটো, ঠিক আছে, বুজি পালা, হ'ব। তোমালোকে আজি এই প্ৰথম মানে ছেকেণ্ড চেপ্টাৰ প্ৰথম ভিডিঅ'টো বুজি পালা নে, চাবা তোমালোকে ভালকৈ এবাৰ, ঠিক আছে। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিল, ভিডিঅ'টো লাইক কৰিবা, আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা, যাতে তেওঁলোকো ভিডিঅ'টোৰ পৰা উপকৃত হয়। আৰু তোমালোক যদি চেনেলটো নতুনকৈ আহিছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, আৰু তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এই চেনেলত যেতিয়া নতুন ভিডিঅ' আপলোড কৰা হ'ব, তেতিয়া তাৰ তোমালোকে নটিফিকেশ্যন পাই যোৱা, ঠিক আছে। আৰু তোমালোকে মোক কমেণ্ট কৰি জনাবা যে তোমালোকে আজি এই টপিককেইটা বুজি পালানে, ঠিক আছে, যে এচিড কি হয়, খাৰ কি হয়, তাক আমি কেনেদৰে পৃথক কৰোঁ, সূচক কি হয়, সূচকৰ প্ৰকাৰ কি হয়, ঠিক আছে। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, বাই এণ্ড টেক কেয়াৰ।